Welcome to my new YouTube channel. To rise, to my nutun more life for YouTube jagatole pratham video. To more introduction to disu. Mor naam Dipankar Chandra aru mor ghor Gulaghat. To akha korisu anagoto dinot apnar logor more video lifestyle or aro dhorok fooding or aro korbar moto blogging ei bilako video apnar loge sabo paribo. So, গটিকে এটোৱে আখা কৰো যে আপোনালোকে মৰম দিব আৰু সাপোর্ট কৰিব মেইন হল মানুহ সাপোর্টটো মেইন সাপোর্ট কৰিলে ধৰক মোৰ মনো যাব যে ভিডিওটা আপলোড কৰি থাকিবলে বা বিভিন্ন জগাতো গৈ গৈ ধৰক আপোনালোকৰ কাৰণে ভিডিও দেখাবলে মোৰ মন আৰু ইচ্ছা হ'ব ইচ্ছাটো আৰু বাঢ়িব আৰু মেইন হল মানুহৰ সাপোর্টটো লাগিবই সাপোর্ট নহলেতো মই একো কাম কৰিব নোৱাৰো যিকোনো মানুহে সাপোর্ট কৰিলে কোনো একো কৰিব নোৱাৰে তো গটিকেতো আপোনালোকৰ সাপোর্টটো মেইন So, গটিকে এটোৱে ভাবো যে লাইফৰ অনাগতা দিনত আপোনালোকৰ মাজত নতুন নতুন ভিডিও আহি থাকিব আৰু তেনেকে আৰু আপোনালোকে সাপোর্ট কৰি থাকিব তো মোৰ লাইফৰ প্ৰথম ভিডিও ফার্স্ট ভিডিও এটো ইউটিউব চেনেলত তো কথাটো হল কি আশা কৰো যে আপোনালোকে সাপোর্ট কৰিব এটো বুলি থ্যাংকস